সিন্ডিকেটৰ বাবে চালানী মাছৰ বিৰুদ্ধে অভিযানৰ নাটক। দহ দিনৰ বাবে চালানী মাছৰ আমদানি বন্ধ ৰখাৰ কাৰণ কি? হঠাৎ গুৱাহাটীৰ মাছৰ বজাৰত অভিযান চলাই মন্ত্ৰী পীযুষ হাজৰিকাই চালানী মাছত বিষাক্ত ফৰ্মেলিন উদ্ধাৰ কৰি বন্ধ কৰিলে দহ দিনৰ বাবে অন্ধ্ৰপ্ৰদেশৰ মাছৰ আমদানি। তাৰ পিছতে অসমলৈ ঢপলিয়াই আহিল অন্ধ্ৰপ্ৰদেশৰ মাছৰ ব্যৱসায়ী। কিন্তু অন্ধৰ মাছৰ ব্যৱসায়ীৰে বৈঠকৰ অন্ততো নোলাল কোনো সুদ উত্তৰ। ফলত ৰহস্যৰ আৱৰ্তত সোমাই পৰিছে সমগ্ৰ ঘটনা। তেনে সময়তে অভিযোগ উঠিছে চিণ্ডিকেট ৰাজ শক্তিশালী কৰিবলৈ চালানী মাছৰ বিৰুদ্ধে অভিযানৰ নাটক কৰিছে পীযুষ হাজৰিকাই। কেৱল অন্ধৰ মাছৰ বেপাৰীৰ সৈতে আলোচনা কৰি থলুৱা মাছ ব্যৱসায়ীক ভয় ভাবুকিৰে দমাই ৰাখিবলৈ মাছৰ বিৰুদ্ধে অভিযানৰ ভেকু ভাওনা কৰিছে পীযুষ হাজৰিকাই। দুৰ্নীতি বিৰোধী যুৱ মঞ্চই উত্থাপন কৰিছে এই বিস্ফোৰক অভিযোগ। যিটো ফৰ্মেলিনৰ বিষয় উলিয়াই আছে, এইটো আচলতে যিজন আমাৰ যুৱমন্ত্ৰী তেওঁ কৌশল কৰি কি কৰিব বিচাৰিছে, যিটো আগৰ চিণ্ডিকেটৰ নিয়ম সেই নিয়মটো কিছু পৰিমাণে তেওঁ সলনি কৰিব বিচাৰিছে। অন্ধ্ৰৰ পৰা যিসকল বিশেষজ্ঞ আহিছে তেওঁলোকৰ লগত আলোচনা কৰিছে আৰু আলোচনা কৰি তেওঁ এটা কথা কৈছে যে অসমৰ যিসকল বেপাৰী, বেপাৰী মিনছ যিসকল দোকানী, যিসকল সৰু সৰু দোকানী, তেওঁলোককহে তেওঁ সকিয়নি প্ৰদান কৰিছে। সন্দেহ হৈছে যে এই বিষয়টো তেওঁলোকে কমিছনৰ এটা ব্যৱস্থা কৰিবৰ কাৰণে এই গোটেই ব্যৱস্থাটো কৰিছে। কেৱল ইমানেই নহয়, দুৰ্নীতি বিৰোধী যুৱ মঞ্চৰ অভিযোগ মাহিলী আৰু বাৰ্ষিক দৰত লেনদেনৰ বুজাবুজি কৰিছে মন্ত্ৰী পীযুষ হাজৰিকাই। অন্ধ আৰু অসম চৰকাৰৰ মাজত নেগচিয়েট কৰিবৰ কাৰণে যি টীম অসমলৈ আহিবলৈ বাধ্য কৰালে, ইয়াৰ আঁৰত আমি এটাই কথাই বুজিবলৈ পাৰিছোঁ যে চৰকাৰী প্ৰভুত্ব কথাই বিভাগীয় মন্ত্ৰী ডাঙৰীয়াই এটা ৰমৰমীয়া চিণ্ডিকেট ব্যৱস্থা গঢ়ি তুলিবৰ কাৰণে তেওঁ প্ৰচেষ্টা কৰিছে। এটা বাৰ্ষিক, এটা এনুৱেল, এটা মান্থলি, এটা ডাঙৰ ডাঙৰ দৰত যে তেওঁলোক বিক্ৰী হ'বলৈ গৈ আছে, এই কথাটো তেওঁলোকৰ এই নাটকখনতে স্পষ্ট হৈ পৰিছে। একেদৰে সংগঠনটোৰ মন্ত্ৰী পীযুষ হাজৰিকাক প্ৰশ্ন, থলুৱা মাছৰ উৎপাদন বৃদ্ধিৰ বাবে ৰাজ্যৰ মাছ উৎপাদনকাৰী অথবা মীন বিভাগৰ সৈতে মন্ত্ৰী পীযুষে কিবা আলোচনা কৰিলেনে? ফিচাৰী ডিপাৰ্টমেণ্টৰ লগত তেওঁলোকে কোনো ধৰণৰ আলাপ আলোচনা কৰা দেখা নগ'ল যে কেনেধৰণে থলুৱা ব্যৱসায়টোক, থলুৱা যিখন মৎস্য ব্যৱসায়, সেই মৎস্য ব্যৱসায়খনক উদগনি জনোৱা যাওক। যদি দহ দিনৰ পিছত পুনৰ আমাৰ অন্ধ্ৰৰ পৰা মাছ অসমলৈ আহে, তাৰ পূৰ্বে তেতিয়াহ'লে এই যি ফিচাৰী ডিপাৰ্টমেণ্ট অসমত আছে এই ছিষ্টেমটোৱে উঠাই দিয়ক। কাৰণ বিভাগীয় মন্ত্ৰী আছে এজন, আজিলৈকে সেই মন্ত্ৰীয়ে কোনো ধৰণৰ কমেণ্টছ দিয়া নাই। সমান্তৰালকৈ প্ৰশ্ন উত্থাপিত হৈছে কেৱল অন্ধ্ৰপ্ৰদেশেই নহয়, কানপুৰ, মধ্যপ্ৰদেশ, পশ্চিমবংগৰ পৰাও অসমলৈ আহে চালানী মাছ। কিন্তু মন্ত্ৰী পীযুষৰ টাৰ্গেট কেৱল অন্ধ্ৰপ্ৰদেশেই কিয়? প্ৰকৃততে দুৰ্নীতি বিৰোধী যুৱ মঞ্চই কৰা অভিযোগৰ দৰেই কমিছনৰ অংকতীয়া নাটক নেকি মন্ত্ৰী পীযুষৰ? ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম, নৰ্থ ইষ্ট।